এতিয়া ভাল পাইছে না? ভাল পাইছোঁ। আৰু অটলৰ কাৰ্ডখন দি অলপ সুবিধা পাইছিল নে? এতিয়া আপোনাৰ কি অসুবিধা আছে? যদি অপাৰেশ্যন হৈ গ'ল তেতিয়া অটলৰ কাৰ্ডখন লৈ যাব, য'ত যি পাৰে সুবিধা কৰি দিব, আৰু তাৰ ওপৰতো যদি কিবা অসুবিধা থাকে আপুনি পাব। একদম লগে লগে হৈ যাব, চিন্তা কৰিব। জলদি